নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকৰ মৰমৰ চেনেল ভাৰতী ইডুকেশ্যন এণ্ড ইভাৰ্চনেলৈ সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ। আজি যিহেতু ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন আৰু ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন উপলক্ষে মই সমগ্ৰ অসমবাসী আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী, মৰমৰ ভাইটি ভণ্টী সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন জনালোঁ। আশা কৰোঁ তোমালোকে এই বছৰটো ভালদৰে যায় আৰু নিজৰ মা দেউতাক, শিক্ষক সকলক সন্মান আৰু শ্ৰদ্ধা কৰবা। এতিয়া প্ৰশ্ন আহিলে যে মেট্ৰিক পৰীক্ষাৰ কাৰণে বা হাইস্কুল পৰীক্ষাৰ কাৰণে মাজত মাত্ৰ সময় আছে এমাহ দহ দিন। এমাহ দহ দিনৰ ভিতৰত তোমালোকে গোটেই চিলেবাছ কমপ্লিট কৰিব লাগিব। কিছুমান ডিষ্ট্ৰিক্টত এতিয়ালৈকে প্ৰি টেষ্ট একজাম আৰম্ভই হোৱা নাই, হ'বহে আৰু পাঁচ ছয় দিনৰ পিছত। সেইবাবে যদি তোমালোকে আশা কৰি থাকা প্ৰি টেষ্ট একজামৰ কাৰণে, তেনেহ'লে এতিয়াৰ পৰাই পঢ়াৰ কাৰণে চেষ্টা কৰা। যিহেতু পাঁচ তাৰিখ না ছয় তাৰিখৰ পৰা বেলেগ বেলেগ ডিষ্ট্ৰিক্টত এক্সাম আছে আৰু মাহত মাজত আছে সময় মাথোঁ এমাহ দহ দিন। আৰু এই এমাহ দহ দিনৰ ভিতৰত তোমালোকে ছয়টা ছাবজেক্টৰ অল ছাবজেক্টৰ চিলেবাছ কমপ্লিট কৰিব লাগিব। লগতে চিলেবাছ কমপ্লিট কৰাৰ পিছত তোমালোকে কি কৰিব লাগিব, প্ৰেক্টিছ কৰিব লাগিব। যিহেতু এইবাৰ মেট্ৰিক পৰীক্ষা নিশ্চয় তোমালোকে গম পাইছা OMRC এক্সাম হ'ব, আৰু OMRC এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব, মানে প্ৰেক্টিছ কৰিব লাগিব দুই এখন পেপাৰ। যদি প্ৰেক্টিছ নকৰাকৈ যোৱা তেনেহ'লে তোমালোকৰ বহুত কিছুমান ভুল হৈ যাব পাৰে, সেইকাৰণে তোমালোকে প্ৰেক্টিছ কৰিবা। আৰু এখন বজাৰত ত্ৰিছ টকাত এখন OMRC মানে ছেট এটা পায়, ত্ৰিছ টকাত মানে তাতে তোমাৰ যি চাৰিটাত এক্সাম মানে OMRC এক্সাম হ'ব সেই চাৰিটা এক্সামৰ কাৰণে এখন কিতাপ পায়। কিতাপ মানে সৰু মানে 12-13-15 পেজৰ এটা কি পায় কিতাপ এখন পায়। তাতে উল্লেখ কৰা আছে কেনেকৈ পৰীক্ষাটো দিবা আৰু তাতে কুৱেশ্যন পেপাৰো দিয়া আছে, সেইখনো প্ৰেক্টিছ কৰিবা। ত্ৰিছ টকা যিহেতু ত্ৰিছ টকা এটা ইমান ইম্পৰ্টেণ্ট ডাঙৰ পইচা নহয়, সেইখন বজাৰৰ পৰা কি লৈ আহিব পাৰা, সেইখনত তাৰ চিম্পুল মানে যোনটো ডেম'টো দিয়া আছে সেই ডেম'টো মানে প্ৰেক্টিছ কৰিবা। আশা কৰোঁ সকলোৱে ভাল হ'ব বুলি। আৰু কাৰ কাৰ কি কি কমেণ্টত ক'ব লগা আছে কমেণ্টত কমেণ্ট কৰিবা। লগতে আজি সদ্যা PPSC ইয়াৰ পেপাৰ কেইখন দিয়াৰ চেষ্টা কৰিম।